So guys, এই ভিডিওটো স্পন্সৰ কৰিছে দা হোৱাইট কলাৰ আৰু হোৱাইট কলাৰে ৱেব ডিজাইনিং, গ্ৰাফিক্স ডিজাইনিং এণ্ড মেনি মোৰ। চ' এডটো আহি আছে ইয়াৰ পিছতে, আৰু যদি আপোনালোকে কণ্টেক্ট কৰিব খোজে তেন্তে লিংক ইন ডেছক্ৰিপশ্যন, তাহাঁতৰ ৱেবছাইটৰ লিংকটো আছে, লগতে ইনষ্টাগ্ৰামৰ আইডিটো ডেছক্ৰিপশ্যনত আছে, আপোনালোকে যাই কিনে DM কৰিব পাৰে। आज ये प्योर माने एडवेंचर Subscribe to my channel and click the bell icon. Well, so what's up guys, this is Bimon Vlogs. Welcome back here. Vlogs, welcome with a new video, and আজি মই গৈ আছো এটা ভাল মজা প্লেস ডেষ্টিনেশ্যনত, বাট ফাইনালি বৰষুণ পৰি আছে বাহিৰত। ভাবিলো বাইক লৈ যাম বুলি, বাট আজি ডেষ্টিনেশ্যনটোত মই গাড়ী লৈয়ে যাম, কাৰণ বহুত বৰষুণ। 4টাত উঠিছোঁ, 4টাত, এতিয়া বাজিছে 9টা। 4টাত উঠিছিলোঁ, বাট ফাইনেলি 9টা বাজিলে আৰু। চাওক, আপোনালোকক দেখাই আছোঁ বাহিৰত কি বৰষুণ। So right, anyway, মই গেট বন্ধ কৰাতে মই পুৰা জিকি গ'লোঁ আৰু একো নাই, শুকাই যাব। ডেষ্টিনেশ্যন এটা যোৱা কথা আছিলে, বাট এটা ডেষ্টিনেশ্যন চালোঁ, সেইটো কেঞ্চেল কৰিলোঁ। তাৰপিছত আৰু এটা ডেষ্টিনেশ্যন চালোঁ, সেইটোও কেঞ্চেল কৰিলোঁ। বাট থাৰ্ড নম্বৰ এটা সৰুকৈ ওচৰতে, চ' তাত যাম বুলি ভাবিছোঁ। আৰু আজিতো পানী পৰি আছে, মেবি তাতে যোনটো ঝৰ্ণা হ'ব, ৱাটাৰফলছ এটাত গৈ আছোঁ, যোনটো ঝৰ্ণা হ'ব সেইটো আজি চাগে ভাল হ'ব। যামেই অলপ পিছত। আৰু এতিয়া বাজিছে 9:51, মানে 10টাই বাজিব আৰু 10 মিনিট আছে। তো চাই থাকক, আৰু আপোনালোকক দেখাইছোঁৱে বৰষুণ, আৰু এবাৰ দেখাই দিওঁ এই যে বৰষুণ। আৰু সেইকণে হৈছে অভয়পুৰী পুলিচ ষ্টেচন, বৈদ্য বৰষুণ, আৰু বিপুল ৰখি আছে সেইটা। গাইজ, ইপিনে যায় শংকৰঘলা, আৰু এতিয়া ইপিনে গৈ আছোঁ, আৰু অলপ টাইম লাগিব, বেছি টাইম নালাগে। আৰু বহুত বৰষুণ, বাপৰে। তো গাইজ, শংকৰঘলা পামে আৰু বেছি টাইম নাই, আৰু ৰাস্তাটো বহুত সৰু, কিন্তু আগৰ ভিউটো বহুত মজা লাগিছে চিৰিয়াছলি। চ' এতিয়া পামে আৰু বেছি টাইম নাই। চ' ৰাইট, এতিয়া গৈ আছোঁ মজাকৈ, আৰু মোৰ লগত বেচেৰা বিপুল আহিছে, কিন্তু ইয়াৰো জছ আছে, কিন্তু মজা জছ। চ' এতিয়া গৈ আছোঁ, আৰু এইপিনে ঝৰ্ণা পূৰা মজাকৈ বৈ আহি আছে, পানী পৰি আছে না, চ' সেইকাৰণে ভাল লাগিছে আহি। আৰু এতিয়া বলক আপোনালোকক চিনেমেটিক শ্বটছ দেখাম, আৰু ভাল মানে যি ভাল দেখাব পাৰোঁ, ভাল লাগে। আৰু ইপিনে আছে সৰুকৈ বাগান, আৰু ইয়াত মানুহ কাম কৰি আছে এতিয়া, চ' ভালে লাগিছে মজাকৈ। চ' এতিয়া বলক ওপৰলৈ যাওঁ অলপ। চ' ৰাইট, এতিয়াতো পূৰা ভিজি গ'লোঁ, এণ্ড এইপিনে এটা ঝৰ্ণা আহি আছে ওপৰৰ পৰা, আপোনালোকক দেখা। এইটো দেখিছে, ইমান পানী, অ' ভাই দেখিছে, মাইণ্ড ব্লয়িং। আজি পিয়ৰ মানে এডভেঞ্চাৰ নিচিনা, মেন ভাৰ্চেছ ৱাইল্ড নিচিনা লাগি আছে একদম। আৰু আপোনালোকক এইটো দেখাই দিওঁ ৰ'ব, কি মজা, অ' ভাই এইবিলাক চাওক। আৰু সেই অলপ ভিতৰত যাই কিনে আপোনালোক দেখাম। What a beauty, man! What a beauty! মজা লাগিছে আজি সানডেটো। ছোটা মোটা শিলং।
ভিউৱাৰ্ছ এতিয়া বহুত ওপৰলৈকে আহিলোঁ আৰু পানীও পৰি আছে চ' শিলবিলাক অলপ পিছল হৈ আছে ত' সেইকাৰণে ভাবিলোঁ আৰু ওপৰত নাযাওঁ কেতিয়াবা যেতিয়া বৰষুণ নপৰে কেতিয়াবা আপোনালোককো লৈ আহিম ভিডিঅ'ত থ্ৰু দি আৰু কেতিয়াবা আহিব পাৰিম ন আজিতো গোটেই ওপৰত নাযাওঁ কাৰণ শিলবিলাক পিছল হৈ আছে চ' পানী পৰিছে ন আপোনালোকে নিজে দেখা পাব পাৰে বহুত পিছল হৈ আছে আৰু ওপৰত যাব পাৰে কিন্তু আজি পানী আৰু চ' এতিয়া মই ৰিটাৰ্ণ বেক হ'ম আৰু আপোনালোকে চিনেমেটিক শ্বট চাই কেনেকুৱা পাৰে আৰু মোৰ ছাইডত বিপুল আছে ইও বেচেৰা বহুত ওপৰলৈ আহিছে ময়ো আহিছোঁ কিন্তু যিখিনি আহিছোঁ মানে বহুত দূৰ আহিছোঁ চ' এনিৱে এতিয়া আমি ৰিটাৰ্ণ বেক হ'ম আৰু কোনোবা যদি আহিব মন যায় আহিব পাৰে মজা ভিউ পাব আপোনালোকে ইয়াত ছটা মটা শ্বিলং আৰু ইয়াত ৱাটাৰফলছ বহুত কেইটা আছে চিৰিয়াছলি আৰু আজি আহি বহুত ভাল লাগিছে এতিয়া যাওঁ বহুত বৰষুণ পৰি আছে আৰু ভিজিছোঁ বহুত ত' এতিয়া লাহেকৈ যাই থাকোঁ তললৈ চাই থাকোঁ চাওক কিমান কষ্ট চাওক ন পুৰা পানী হৈ গৈছে যা চ' এতিয়া যাই থাকোঁ মজাকৈ ত' আপোনালোকক ডাইৰেক্ট তলত লগ পাই আছোঁ ওপৰৰ পৰা তলত নামি যাওঁ ডাইৰেক্ট তলত লগ পাই আছোঁ তো গাইজ আমি অলপ আগতে ভাবিছিলোঁ কেম্পিং কৰাৰ কথা আৰু ইহঁতে ডাইৰেক্ট কেম্পিং কৰিব আহি গ'ল আৰু এই বৰষুণত কেম্পিং চাওক জছে বেলেগ চাওক মজা লাগিব সঁচাকৈ কেম্পিং কৰি মজা লাগিব গাইজ এইবিলাকে কয় জছ মই অলপ আগতে ক'লোঁ আপোনালোকক মানে ভাল লাগে এটা ইহঁতে কেম্পিং কৰিব আহিছে আৰু মানে কেম্পিং নাইট কেম্পিং নহয় জাষ্ট মানে ডেৰ কাৰণে এইটো হৈছে আজি চানডে ন সেইকাৰণে আপোনালোকে যদি ভাবে কেতিয়াবা আহিম বুলি মোক কমেণ্ট ছেকশ্যনত জনাই দিব ময়ো ভাল পাওঁ বহুত আৰু ইয়াৰ আপোনালোকে যদি কেতিয়াবা আহে বাই চাপ'জ মানুহ এনজয় কৰিবলৈ এদিনৰ বাবে ডেৰ বাবে যদি আহে কাৰণ ইয়াতে কাৰেণ্টৰ ব্যৱস্থা নাই ৰাতি অলপ অসুবিধা আৰু নেটৱৰ্ক কানেকশ্যন বিমুনক জনালে হ'ল বিমুনে মোক জনাব দুইজনে আহিম চিৰিয়াছ নেটৱৰ্ক কানেকশ্যন অলপ বেয়া নেটৱৰ্ক কানেকশ্যন নাপায় মোৰতো 0 ডাইৰেক্ট ক্ৰছ চ' এতিয়া আমি পালোৱে আৰু মোৰ সেইপিনে আছে গাড়ীখন আপোনালোকে কেমেৰাত দেখা পাই আছে এইখন চ' এনিৱে চ' আপোনালোকক ডাইৰেক্ট গাড়ীত লগ পাই আছোঁ চ' ৰাইট এতিয়া আহি পালোঁ শংকৰঘোলাৰ পৰা এতিয়া এইখিনি কি কয় কামৰঙা বিল আচ্ছা কামৰঙা বিলত আছোঁ এতিয়া আৰু কামৰঙা বিলৰ ভিউ মোৰ পিছত আছে আৰু এই পাতখনৰ কাৰণে আপোনালোকক পাত গুচাই দেখাইছোঁ এইখনে হৈছে কামৰঙা বিল আৰু দুই চাইডে আছে এণ্ড এনিৱে বিপুলে বোলে কিবা ক'ব অলপমান কিবা ক'ব গাইজ আপোনালোকৰ এটা শ্বেয়াৰ লাইক আৰু ছাপৰ্টে আমাক বহুত আগুৱাই নিব আশা ৰাখিলোঁ আমাৰ কষ্টৰ লগত আপোনালোকৰ যাতে আশীৰ্বাদ থাকে চ' আমি আমাৰ ব্ৰাদাৰ বিমুন ব্লগছ মেইন হৈছে ছাপৰ্ট আপোনালোকে যদি ছাপৰ্ট কৰে নকৰিবলৈ কামো কৰি দিম চ' এইটোৱে কথা ক'ব খুজি আছিলে তেতিয়াৰ পৰা সি মোক দেখা পাইছে মই কিমান কষ্ট কৰিছোঁ আজি আপোনালোকৰ সি একচুৱেলিতো এটা ব্লগতে আছিল বাকী বেলেগ ভিডিঅ'ত নাছিলে ছানডে ইজ এ ফান ডে সেইটো ব্লগত আছিলে যদি সেইটো ভিডিঅ' চোৱা নাই তেন্তে আই বটনত আহি আছে সেইটো ভিডিঅ' চাব ৰাইট বিপুলে যিখিনি কথা ক'লে মোৰ ভাল লাগিছে চিৰিয়াছলি এণ্ড আপোনালোকেও সেইটো কাম কৰক যে মোক ছাপৰ্ট কৰক এণ্ড মোক বুলি নহয় যিবিলাকে কষ্ট কৰে সকলোকে ছাপৰ্ট কৰিব এণ্ড এইখনে হৈছে কামৰঙা বিল এণ্ড বহুত ভাল লাগিছে আহি ৱেডাৰ কণ্ডিশ্যন ভাই যেতিয়া মোৰ কাম হয় তেতিয়া বৰষুণ বন্ধ হৈ যায় মানে ৰাতিপুৱা আহি গৈছিলোঁ ৰাতিপুৱা আহাতে তেতিয়া বৰষুণ পাইছিলোঁ আপোনালোকে ভিডিঅ'ত দেখা পালে বহুত বৰষুণ আছিলে এতিয়া অলপ কমিছে ভিডিঅ'টো এইখিনি আছিল যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ এণ্ড যোনবিলাক নতুন হৈছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে বেল আইকনটোও দবাই দিব চ' এনেকৈ ছাপৰ্ট কৰি যাব চ' আজিলৈ ভিডিঅ'টো এইখিনিয়ে লগ পাইছোঁ নেক্সট ব্লগত কষ্ট মোৰ ভগৱানৰ আশীৰ্বাদ আপোনালোকৰ মৰম কিপ ছাপৰ্টিং কিপ লাভিং চাইনিং অফ বিমুন ব্লগছ চ' লগ পাইছোঁ নেক্সট ব্লগত বাই বাই